কামাখ্যা যিসকল লোক ইয়াৰ লগত জড়িত তেওঁলোক ধুমুজাত। ধুমুজাত আছে কিছুমান বেলেগ মানুহ যিসকলে উন্নয়নৰ লগত বেলেগ কিছুমান কথা জড়িত কৰিব বিচাৰে। আৰু কামাখ্যাৰ দিব্যলোক পৰিযোজনা এনেকুৱা যে প্ৰতিটো সময়তে আমি তাত যিসকল লোক আছে তেওঁলোকৰ আলোচনাৰ মাধ্যমেৰে তাৰ সমাধান সূত্ৰ উলিয়াই আনি আছোঁ। আৰু ক'ৰবাত যদি কিবা হয়ও আমি তেওঁলোকৰ তাত আলোচনা কৰি সমাধান সূত্ৰ উলিয়াওঁ আৰু তেনেকৈ কামসমূহ আগবাঢ়ি গৈছে। ইমান বছৰ আমি তেনেকৈ কৰি গৈ আছোঁ, গতিকে মই নাভাবোঁ তাক লৈ কিবা আছে বুলি। মই আজি বক্তৃতাত সকলো কথা কৈয়ে দিছোঁ আৰু মই ভাবোঁ যে কামাখ্যাবাসী ৰাইজে দলৈ সমাজে এই কামটো হোৱাটো বিচাৰিছে আৰু তেওঁলোকে আমাক প্ৰতিটো ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে। কিছু মানুহ থাকে অনাহকতে বিতৰ্ক কৰে, কিছুমান অদ্ভুত কথা কৈ দিয়ে যিবিলাক এই পৰিযোজনাৰ লগত জড়িতই নহয়। গতিকে যিসকলে আচল কথাটো জানে তেওঁলোকে কেতিয়াও ইয়াৰ বিৰোধিতা নকৰে। আৰু এইটো কথা উচিত যে যিসকল লোকক এই কামটো কৰাৰ ক্ষেত্ৰত ক'ৰবাত কাৰোবাৰ কিবা ক্ষতি হয় তাক সম্পূৰ্ণ ক্ষতিপূৰণ দিয়া বা তেওঁলোকক সংস্থাপনৰ ইত্যাদি সকলো ব্যৱস্থা কৰি দিয়াৰ ব্যৱস্থাৰ মাজেৰে এই পৰিযোজনাটো আগবাঢ়িছে। আৰু প্ৰথম দিনাখনৰ পৰা তেনেকেই কথাসমূহ পতা হৈছে। গতিকে ইয়াত কোনো মই নাভাবোঁ যে কিবা বিতৰ্ক কাম চলে। ইতিমধ্যে আমাৰ টেণ্ডাৰ হৈ গ'ল, কাম পালে অম্বুবাচীৰ পিছৰ পৰা আমাৰ কাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।